নমস্কার প্রিয় বন্ধু বান্ধৱীসকল, হোলীৰ ঠিক আগে আগে যদি কিছুমান বস্তু আপুনি ঘৰত আনে তেনেহ'লে ইয়াৰ দ্বাৰা যথেষ্ট শুভ ফল লাভ কৰা যায়। গতিকে এই বিষয়ে আমি বিতংকৈ আজি আমাৰ ভিডিঅ'ত জানি লওঁ। হওক বন্ধু বান্ধৱীসকল, আমাৰ সমাজত হোলীৰ বিশেষ মহত্ব আছে। এই হোলীৰ সময়ত কিছুমান কাম কৰিলে বিশেষ শুভ ফল লাভ কৰা যায়। ঠিক সেইদৰে হোলীৰ আগে আগে যদি এইবোৰ বস্তু আনে তেনেহ'লে ইয়াৰ দ্বাৰাও যথেষ্ট শুভ পৰিণাম লাভ কৰা দেখা যায়। হোলীত আপুনি যদি দুৱাৰ মুখত ৰংগোলী আঁকে বা ডিজাইন বনাই ৰঙেৰে, তেনেহ'লে যথেষ্ট শুভ ফল লাভ হয়। তাৰোপৰি হোলীৰ দিনা আপুনি যদি আপোনাৰ মুখ্য দুৱাৰত স্বাস্তিক চিহ্ন বনাব পাৰে, তেনেহ'লে যথেষ্ট শুভ ফল লাভ হয়। এইবোৰৰ দ্বাৰা ঘৰখনৰ বাস্তুদোষ দূৰ হয়, ঘৰখনত পজিটিভ এনাৰ্জি সৃষ্টি হয়। ঠিক সেইদৰে হোলীৰ আগে আগে কিছুমান বস্তু আনিলে ঘৰত যথেষ্ট শুভ ফল লাভ হয়। প্ৰথমতে ক'বলৈ গ'লে, যদি আপুনি পঞ্চধাতুৰ এটা কাছ কিনি আনিব পাৰে আৰু সেইটো এখন প্লেটত পানী অলপ দি ৰাখিব পাৰে, তেনেহ'লে ইয়াৰ দ্বাৰা শুভ ফল লাভ হয়। আৰু এই পঞ্চধাতুৰ কাছটো আপুনি ঘৰৰ ভিতৰ মুৱাকৈ ৰাখিব মুখখন, আৰু উত্তৰ দিশত ৰাখিব, কাৰণ উত্তৰ দিশ হৈছে ধনৰ দিশ। এইদৰে ৰাখিলে যথেষ্ট শুভ ফল লাভ কৰা দেখা যায়। এই পঞ্চধাতুৰ যেতিয়া কাছ আনিব, তেতিয়া এটা কথা মন কৰিব যে এই কাছটোৰ পিঠিত যাতে কুবেৰ যন্ত্ৰ নাইবা শ্ৰীযন্ত্ৰৰ যাতে যন্ত্ৰ খোদিত কৰা থাকে, সেই কথা মন কৰিব। দ্বিতীয়তে বন্ধু বান্ধৱীসকল, আপোনালোকে মাটিৰ পাত্ৰ এটা আনিব পাৰে। মাটিৰ কলহ এটা কিনি আনিলে যথেষ্ট শুভ ফল লাভ হ'ব। মাটিৰ কলহটো আনি আপুনি তাত পানী ভৰাই ল'ব, তাৰপিছত আপুনি সেইটো উত্তৰ দিশত ৰাখিব। এনে কৰিলে শুভ ফল লাভ হয়, কাৰণ উত্তৰ দিশ হৈছে ধনৰ দিশ আৰু ইয়াৰ তত্ত্ব হৈছে পানী। গতিকে উত্তৰ দিশত যদি পানী ভৰাই যিকোনো পাত্ৰত থয়, তেনেহ'লে শুভ ফল লাভ হয়। আৰু মাটিৰ পাত্ৰ হ'লে অধিক শুভ ফল লাভ হয়, আৰু এই পাত্ৰটোত সদায় পানী নতুনকৈ ভৰাই থ'ব। বৰ্ণানৱে কল হোলীত ঠিক আগে আগে তৃতীয়তে আপুনি এটা বস্তু আনিব, সেইটো হৈছে কলা বা ৰঙা ঘোঁৰাৰ সাতটা ঘোঁৰা একেলগে থকা এখন ফটো। কলা বা ৰঙা ৰঙৰ ঘোঁৰা হ'লে ভাল হয়, আৰু সাতটা ঘোঁৰা একেলগে দৌৰি থকা, এই দৌৰি থকা ফটোখন আপুনি ঘৰৰ দক্ষিণ পূব দিশত লগাব। এনে কৰিলে যথেষ্ট শুভ ফল লাভ কৰা দেখা যায়। পুনৰ্নৱীসকল, চতুৰ্থতে আপুনি বাস্তু দেৱতাৰ চিত্ৰ আনিব পাৰে ঘৰলৈ। বাস্তু দেৱতাৰ চিত্ৰ ঘৰলৈ আনিলে ঘৰৰ পৰা যথেষ্টখিনি বাস্তুদোষ আঁতৰি যায়, ইয়াৰ দ্বাৰা যথেষ্ট শুভ ফল লাভ কৰা দেখা যায়। গতিকে পুনৰ্নৱীসকল, ভিডিঅ'ত উল্লেখ কৰি অহা বস্তুবোৰ যদি যিকোনো এটা হ'লেও আনে হোলীত ঠিক আগে আগে আপোনাৰ ঘৰত, তেনেহ'লে আপোনাৰ ঘৰখন সুখ শান্তি ভাগ্যৰে ভৰি পৰিব। পুনৰ্নৱীসকল, যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰটো কৰিবই, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেধৰণৰ ভিডিঅ' সদায় পাবলৈ তথা আমাৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবলৈ। ধন্যবাদ।